এটা কথাক লৈ কংগ্ৰেছৰ এটা কাৰ্যালয়ত টনা আজোৰা। দল ত্যাগী পুত্ৰৰ কোঠা আনে দখল কৰাক লৈ অকণ বৰাৰ ব্যথা। শিবিৰ সলোৱা পুত্ৰৰ ফাইল বিচাৰি হাবাথুৰি পিতৃৰ। পুত্ৰৰ একালৰ কাৰ্যালয়ত ৰং কৰাক লৈ খং অকণ বৰাৰ। দিশপুৰত থকা কংগ্ৰেছৰ মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সটো সকলোৰে চিনাকি। শনিবাৰে এই কাৰ্যালয়টোৰ এটা বিশেষ কোঠাক লৈ সৃষ্টি হ'ল অপ্ৰীতিকৰ পৰিস্থিতি। এফালে প্ৰাক্তন মন্ত্ৰী অকণ বৰা, আনফালে একাংশ দলীয় কৰ্মচাৰী। ঘটনাৰ অভিকেন্দ্ৰ এই বিশেষ কোঠাটোৰ আছে আন এক ইতিহাস। একালত গুৱাহাটীৰ দ্বিতীয় ৰাজীৱ ভৱন ৰূপে পৰিচিত মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সটোত আছিল অকণ বৰা আৰু তেওঁৰ পুত্ৰ মানস বৰাৰ অখণ্ড প্ৰভাৱ। দিশপুৰ ব্লক কংগ্ৰেছৰ কাৰ্যালয়ো আছে এই কমপ্লেক্সতে। একালত কংগ্ৰেছত থাকোঁতে ৰাজীৱ ভৱনৰ এই কোঠাটোৰ গৰাকী আছিল মানস বৰা। কাষতে আছে মানসৰ পিতৃৰ এইটো কোঠা। শেহতীয়া লোকসভা নিৰ্বাচনত গৌৰৱ গগৈক চূড়ান্ত বিশ্বাসঘাতকতা কৰি শেষ মুহূৰ্তত বিজেপিত শৰণ লৈছিল মানস বৰাই। পুত্ৰই প্ৰতাৰণা কৰিলেও দলতে থাকিল অকণ বৰা। মানস বৰাৰ প্ৰস্থানৰ পাছতে এই বিশেষ কোঠাটো গতাই দিয়া হয় এ পি চি চিৰ প্ৰশাসন বিভাগৰ সাধাৰণ সম্পাদক ৰমন্না বৰুৱাক। দীৰ্ঘদিনে আলাই আথানি হৈ পৰি থকা কোঠাটোত ৰং কৰাৰ বাবে প্ৰস্তুতি চলাওঁতেই লাগিল কেনা। শনিবাৰে ৰঙৰ মিস্ত্ৰী আহি উপস্থিত হওঁতেই উপস্থিত হয়হি প্ৰাক্তন মন্ত্ৰী অকণ বৰা। তাৰ পাছতে কোঠাটোৰ সকলো সা সামগ্ৰী পুত্ৰ মানস বৰাৰ বুলি দাবী কৰি কংগ্ৰেছ কৰ্মীক দিলে ধমকি। কালি মাননীয় অকণ বৰা ডাঙৰীয়া আহিলে, আমি ৰুমটোত ৰং কৰাবলৈ লৈছিলোঁ। আহি তেওঁ মোক প্ৰথমতে ক'লে যে গডৰেজৰ ওপৰত থকা পৰ্দা দুখন কি হ'ল। মই কৈছোঁ পৰ্দা তাতে আছে, আপুনি চাই লওক। তেওঁ নিজে খুলি চালে, চাই তাৰপিছত সোমাই ক'লে ইয়াত থকা ফটোবিলাক কি হ'ল। মই কৈছোঁ ফটোবিলাক আমি ৰং কৰিছোঁ, ৰং কৰাৰ পিছত আকৌ লগাম, ফটোবিলাক আমি এঠাইত ভাল এঠাইত থৈছোঁ। তাৰপিছত তেওঁ ক'লে যে এই ফটোবিলাক কংগ্ৰেছৰ পইচাই কিনা নহয়। মোক এনেকৈ আঙুলিটোৱে কৈছে কংগ্ৰেছৰ পইচাই কিনা নহয়, এইবিলাক মানস বৰাৰ পইচাই কিনা আৰু এইটো ৰুম মানস বৰাৰ। পাছে অকণ বৰাৰ দাবী কোঠালিটোৰ পৰা হেৰাল পুত্ৰৰ একাংশ ফাইল। বস্তুখিনি ৰুমত আছে, মই সুৰক্ষিত আছে বুলি ভাবিছোঁ। তেওঁ যিহেতু জেনেৰেল ছেক্ৰেটাৰী এজন, পাৰ্টি জেনেৰেল ছেক্ৰেটাৰী, গতিকে যেতিয়া নেদেখিলোঁহে তেওঁৰ জুনিয়ৰ নাই বুলি ক'লে, মই নাজানো বুলি ক'লে, গতিকে ডকুমেণ্টখিনি এইখিনি ওচৰতে কাষতে ৰুম আছে, তাত জমা থ'ব পাৰিলে হেঁতেন। গতিকে সেই ডকুমেণ্টৰ ওপৰতহে প্ৰশ্নটো আহিছে, ৰুমটোৰ ওপৰত প্ৰশ্ন অহা নাই। দুই পক্ষৰ বাকযুদ্ধ এটা সময়ত ৰণক্ষেত্ৰলৈ পৰিণত হোৱাৰো উপক্ৰম ঘটিছিল। বিপদৰ ক্ষণত দললৈ পিঠি দিয়া মানস বৰাৰ কোনো কথাই শুনিবলৈ প্ৰস্তুত নহয় বৰ্তমানৰ কংগ্ৰেছ শিবিৰ। কোঠাটোৰ ওপৰত কৰ্তৃত্ব জাহিৰ কৰি অকণ বৰাই পুনৰ পুত্ৰক কংগ্ৰেছলৈ উভতাই অনাৰ পৰিকল্পনা কৰিছে নেকি? শুনক কি প্ৰত্যুত্তৰ দিলে একালৰ মন্ত্ৰীজনে। পলিটিক্সত মই আহিব দিয়া নাছিলোঁ, যে তেওঁ মোক নজনাকেই পলিটিক্সত ইনভল্ভ হৈছে। গতিকে পলিটিকেল ডিচিশ্যনবিলাক তেওঁ নিজা, মোৰ লগত কোনো মোৰ লগত কোনো আলোচনা মাধ্যমে ডিচিশ্যন নলয়। আৰু তেওঁ ডিচিশ্যন লওঁতে আই ৱাজ ইন যোৰহাট, মই যোৰহাটত ইলেকশ্যন কেম্পেইনত আছোঁ। গতিকে তেওঁ মোক জইন কৰিছেও তেওঁ নিজৰ হেৰিয়ত মতত, আৰু তেওঁ কিবা বেলেগ ক'ৰবাত ক'ৰবাত গৈছে যোৱাটো তেওঁ নিজৰ মত। পিছে বিতৰ্কৰ সাম নাকাটিলেও দেওবাৰে পুনৰ ৰং কৰা হৈছে কোঠাটোত। কিন্তু দল ত্যাগী পুত্ৰলৈ প্ৰাক্তন মন্ত্ৰীৰ দৰদৰ প্ৰসংগক লৈ গৰম হৈছে কংগ্ৰেছৰ ভিতৰ চোৰাৰ ৰাজনীতি। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।